অ'কে, গুড মৰ্ণিং। আজি মানে আজি দ্বিতীয় আৰু ছেকেণ্ড ভিডিঅ' আজি দুই তাৰিখে ভিডিঅ' এটা কৰি লৈছোঁ মানে মোৰ এটা বহুতে প্ৰশ্ন সুধি আছিলে যে আপোনাৰ অনলাইন জব কেনে, অনলাইন জব কোনটো ভাল হ'ব কোনটো বেয়া হ'ব। মানে আপোনাৰ জমেট' এইবিলাক ছুইগীত ইমান এটা অলপ চাই ইনকামটো কম হয়, অলপ ইনকাম কম ইয়াত লখিমপুৰতো, বেলেগ পিনে নাজানো, বেলেগ বাহিৰত ডাঙৰ চাহত ডাঙৰ বেছি ইনকাম হ'ব পাৰে। মানে প্ৰায়ভাগে আপোনাৰ জমেট' চমেট'ই জইনিং কৰে, এইফালে এই কুৰিয়াৰ ছাৰ্ভিচ ইমান এটা জইনিং নকৰে। চ' কুৰিয়াৰ ছাৰ্ভিচৰ ইনকাম কেনেকৈ হয়, জইনিং কেনেকৈ হয় চব জনাই দিম। চ' আপোনালোকে জানে নাই এই ফ্লিপকাৰ্ট ডেলিভাৰী বয় ইনকাম কিমান হয়, জানিলে আপোনালোকৰ মানে মাথা বেয়া হৈ যাব। মানে তেহেতি আপোনাৰ একমাহত আপোনাৰ কমচে কম 30,000 নামে 40,000টো চুৱেই 40,000 চুবই একমাহত। আজি ভিডিঅ'টোত আপোনাৰ ফুল ডিটেইলছত বুজাই দিম কেনেকৈ জইন কৰিব লাগে, কি কৰিব লাগে, কেনেকৈ জইন কৰিলে আপুনি ফ্লিপকাৰ্ট ডেলিভাৰী বয় কিমানটা ক্ৰাইটেৰিয়া কি কি আছে চব ভালকৈ ভাল ধৰণে মানে বুজাই দিম আৰু। আৰু তাত কিমান কি কি ডকুমেণ্টছ লাগে, কিমান দেৰিৰ কাৰণে কাম কৰিব লাগে চব জনাই দিম। চব কি কি লাগে, কি কি নালাগে, কি কি কৰিব লাগে, কি কি কৰিব লাগে, কিমান কোৱালিফিকেশ্যন লাগে চব। চ' চালাম নমস্তে, ৱেলকাম বেক টু মাই চেনেল আসামিজ জব চব। চ' এপ্লাই কেনেকৈ কৰিব লাগে সেইটো মই পাছত ক'ম বাৰু। আৰু নাম্বাৰ ওৱানটো হ'ল এইটো মেণ্ডেটৰী, মানে 8-ৰ পৰা 11-লৈকে পঢ়া শুনা হ'ব লাগিব মানে, আৰু ইংলিছ জানিব লাগিব। ইংলিছটো জানিব লাগিব মানে কি কাৰণে, মানে ইংলিছত মানে আপোনাৰ এড্ৰেছ চেড্ৰেছ লেখা থাকে, এড্ৰেছ লেখা থাকে, তাৰপিছত আৰু কিছুমান এড্ৰেছ চেড্ৰেছ ভুল থাকে। চ' সেইটো কাৰণে ইংলিছটো জানিবই লাগিব, ইংলিছ মানে জানিব লাগিব মানে অলপ চলপ জানিব, পঢ়া শুনা হ'ব লাগিব আৰু সিমানটোৱে। নাম চাম পঢ়িব পৰা ইংলিছত লেখা থাকে, 8-ৰ পৰা 10-লৈকে পাছ লাগিব ইংলিছ জনে জানিব লাগিব। আপোনাৰ নাম্বাৰটো হ'ল আপোনাৰ বাইকখন মেণ্ডেটৰী, বাইকখন বাইক লাগিবই, বাইক লৈ আপোনাৰ ডেলিভাৰী দিব লাগিব। চ' বাইক লাগিব আৰু 2 নম্বৰটো হ'ল আৰু মোবাইল ফোনটো লাগিবই। মোবাইলত মানে মোবাইলটো জানিব পৰা হ'ব লাগিব, মানে মোবাইল ফোন হ'ব লাগিব আপোনাৰ 2GB RAM, আৰু এইটো 2GB RAMৰ ফোন লাগিবই। 2GB RAM মানে আপোনাৰ এই ৰাঞ্চিত চানচিত এনেকৈ অৰ্ডাৰত আপোনাৰ মোবাইলত দেখাই থাকিব এনেকৈ ৰাঞ্চিতত। চ' সেইটো লাগিব মেণ্ডেটৰী। আৰু বাইকৰ আপোনাৰ ডকুমেণ্টছ লাগিব, বাইক আপোনাৰ ফুল ডকুমেণ্টছ অল ক্লিয়াৰ হৈ থাকিব লাগিব, নহ'লে মানে পুলিচে ধৰিব পাৰে। পুলিচে ধৰিলে মানে ৰখাব পাৰে আৰু, সেইটো কাৰণে পুলিচে ধৰিলে ৰখালে আপোনাৰ ডেলিভাৰী এইটো টাইমটো লছ হৈ যাব, টাইমটো দেৰি হৈ যাব অলপ টাইম। চ' সেইটো কাৰণে বাইকৰ ডকুমেণ্টছ অল ক্লিয়াৰ লাগিব। ডকুমেণ্টছ মানে আপোনাৰ RC, পলিউশ্যন, তাৰপিছত ইঞ্চুৰেঞ্চ, তিনিটা ডকুমেণ্টছ ক্লিয়াৰ লাগিব, তেতিয়াহে জইন কৰিব। অঁ, বিশেষকৈ পলিউশ্যনটো নহ'লেও হ'ব, আজিকালি BS6ত পলিউশ্যনটো ইমান নাচায়। মোবাইল লাগিব, মোবাইলৰ ৰিচাৰ্জ কিন্তু আপোনাৰ কোম্পানীৰ পৰা ভৰাই নিদিয়া আগতে কোম্পানীৰ পৰা ভৰাই দিছিলে। 3-নম্বৰ 4-নম্বৰ পইণ্টটো হ'ল আপোনাৰ আধাৰ কাৰ্ড লাগিব, আধাৰ কাৰ্ড আৰু পান কাৰ্ড। আধাৰ কাৰ্ড পান কাৰ্ড মানে আপুনি ইয়াৰে হয় এইটো আইডি প্ৰুফ মানে আইডি প্ৰুফত আপোনাৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ড লাগিব। আৰু আপোনাৰ 5-নম্বৰ পইণ্ট মানে 5-নম্বৰ পইণ্ট আপোনাৰ বেংক পাছবুক হ'বই লাগিব, নিজৰ নামত হ'ব লাগিব বেংক পাছবুক, তেতিয়া আপোনাৰ মানে চেলেৰিটো সোমালে বেংকত সোমাব তাৰে আপোনাৰ। আৰু চেলেৰিটো ইয়াত আপোনাৰ ই কাৰ্ডত আপোনাৰ 15 দিনৰ মূৰে মূৰে হয়, 1-ৰ পৰা 15 তাৰিখৰ ভিতৰত 16 তাৰিখে পে'মেণ্ট হ'ব, আকৌ 16 তাৰিখৰ পৰা 30 তাৰিখ নাইবা 31 তাৰিখৰ ভিতৰত পে'মেণ্ট হ'ব, এনেকৈ 15 দিনৰ মূৰে মূৰে পে'মেণ্ট হয় ই কাৰ্ডত। সেইটো যে চাকৰি নহয়, কোনোবা টাইমিং থাকিব, টাইমিং নাই ইয়াত কোনো, আপুনি খালি মৰ্ণিং যাব লাগিব। মৰ্ণিং আপোনাৰ 6টা বজাত গৈ মেলি বস্তু চস্তু ল'বগৈ লাগিব, তাৰপৰা আপোনাৰ ভেন আহিব, ভেনত মানে আপোনাৰ পাৰ্চেলবিলাক আহিব মানে আপোনাৰ ভেনত, তো পাৰ্চেলবিলাক নমাই মেলি তাৰপিছত আপোনাৰ চৰ্টিং কৰি সেইবিলাক চাম নিজেই ডেলিভাৰী বয়ে কৰিব লাগিব, এনেকৈ চৰ্টিং কৰি মিলাই মেলি আপোনাৰ 7টা বজাত পাৰ্চেল আছে সেই মানে যোনটো আপোনাৰ এৰিয়া, আপোনাৰ এৰিয়া দি দিব, এৰিয়া মানে এইটো ইয়াত অকল তুমি যাবা, তুমি মানে কিমান ডেলিভাৰী দিব পাৰা সিমান ডেলিভাৰী তোমাৰ নিজৰ। আৰু দুটা ছিষ্টেম থাকে ইয়াত, আপোনাৰ ইনকাম কৰা এটা হ'ল চেলাৰী ছিষ্টেম, এটা হ'ল কমিশ্যন ছিষ্টেম। কমিশ্যন ছিষ্টেমত আপোনাৰ ইয়াত আপোনাৰ 11-17 টকাৰ পৰা 17 টকাৰ ভিতৰত দিয়ে, মানে কিছুমান ছাইট আছে 11-17 টকাৰ পৰা 17 টকাৰ ভিতৰত, যোনটো আপোনাৰ কমিশ্যন ছিষ্টেম। আৰু এটা আছে চেলাৰী ছিষ্টেম, চেলাৰী ছিষ্টেমত আপোনাৰ 10,000 পৰা 12,000 ভিতৰত চেলাৰী দিব, আৰু পেট্ৰলৰ খৰচাটো তেতিয়া আপোনাৰ কোম্পানীৰ পৰা দিব। ডাঙৰ টাউনত আমাৰ মানে ইনকামটো বেছি, আৰু সৰু চিটিত অলপ ইনকামটো কম। ডাঙৰ টাউনত বেছি মানে পাৰ্চেল বেছি আহে, সেইটো কাৰণে ইনকামটো বেছি হয়, সৰু টাউনত পাৰ্চেলটো কম আহে, সেইটো কাৰণে ইনকামটো কম হয়, ইমানটোৱে ডিফাৰেঞ্চ, বেছি ডিফাৰেঞ্চ নাই। আৰু এতিয়া আপোনাৰ মেইন পইণ্ট মানে চেলাৰী কিমান টকাকৈ হ'ব আপোনাৰ, যদি ইয়াততো আপোনাৰ 17-11-15 টকা এনেকৈ দিয়ে ইয়াত লখিমপুৰত, বেলেগ বাকী টাউনত নাজানো, ইয়াত আমাৰ মানে এনেকৈ দিয়ে ফ্লিপকাৰ্ট। ফ্লিপকাৰ্ট মানে আগতে ফ্লিপকাৰ্ট আছিলে, ই কাৰ্ড বুলি হ'ল, আগতে ফ্লিপকাৰ্টৰ পৰা ই কাৰ্ড কি কাৰণে মানে এই কি কয় কিবা কিবি স্কেন ছিষ্টেম ওলালে ফ্লিপকাৰ্টৰ নামটো ডাউন হৈ গৈছিলে, চ' সেইটো কাৰণে আপোনাৰ ই কাৰ্ড কৰি দিলে। এতিয়া 30টা যদি পাৰ্চেল নিদিওঁ, 30টা পাৰ্চেল দিয়াটো একদম সম্ভৱ কথা, মই মানে নিজেই জানো আৰু। 30টা পাৰ্চেলটো কম, সবচে কম 30টা পাৰ্চেল, ধৰি লওক 30টা, আৰু 17-18 টকাকৈ 30টা পাৰ্চেল হ'লে কিমান হ'ব, 510 টকা, 18-18 টকাকৈ 30টা পাৰ্চেল হ'লে 450 টকা। চ' ইয়াত আপোনাৰ বাইকৰ তেলটো নিজৰে, বাইকৰ তেল চেল আপোনাৰ চব নিজৰ, বাইকৰ তেলৰ পইচা আপোনাৰ কোম্পানীৰ পৰা নিদিয়ে, মানে নিজৰ যোনটো আপোনাৰ 15-17 টকা এনেকৈ দিব, তাৰপৰাই আপোনাৰ তেলৰ পইচাটো ওলাই যাব 10 টকা হ'লেই। তেলৰ আপোনাৰ কিমান যাব, 80 টকা নাইবা 100 টকা, অঁ 100 টকা নাইবা 150 টকা তেল যাব, 500 টকা 150 টকা মাইনাছ কৰি দিয়ে কিমান হয় সিমানটো ইনকাম হ'ব আপোনাৰ এদিনত, মানে কম পাৰ্চেল নিলে আৰু 30টা পাৰ্চেল, তাতে বেছি নিব, কিছুমানে 100টা নিয়ে, কিছুমানে 150টা পাৰ্চেল নিলেতো বহুত হৈ গ'ল, মানে এইটো মিনিমাম প্ৰথম ষ্টাৰ্টিঙত জইন কৰোঁতে আপোনাৰ 30টামান পাৰ্চেল আহিব আৰু, 30টামান পাৰ্চেল নিব পাৰিব আপুনি, মানে এদিনত 30টামান পাৰ্চেল দি হৈ যাব। আৰু আপোনাৰ ইয়াত টাইমিং নাই, টাইমিং মৰ্ণিং আপোনাৰ 6টা বজাত যাব লাগিব,
ঘূৰি অহা টাইমিং নাই, ঘূৰি আহি আপোনাৰ মানে পাৰ্চেল চাৰ্চেল দি ডেৰটা বজাত ঘূৰি আহে, এঘাৰটা বজাত খতম হৈ গ'লে এঘাৰটা গুচি আহিব পাৰে, বাৰটাত খতম হ'লে বাৰটাত ছটা ইভিনিং ছটা বজালে ছটা বজাতো ঘূৰি আহিব পাৰে, তো নিজৰ কথা। ঘূৰি আহি মেলি ইয়াত পাৰ্চেলটো জমা দিব লাগিব, যোনবিলাক পাৰ্চেল ঘূৰি আহিলে পইচা চইচা দি হাবত জমা দিব লাগিব, হাবত জমা দি মেলি ডিউটি অভাৰ। মেইন কথা হ'ল হাউ টু এপ্লাই, এপ্লাই কৰিব, এপ্লাই কৰি আপুনি অনলাইন কৰিব পাৰে। অনলাইন মই তলৰ লিংক তলত মই আপোনাৰ এটা এপ্লিকেশ্যন বিষয়ে লিখি দিম, তাত গৈ মেলি আপুনি ৰেজিষ্ট্ৰেশ্যন ফোন নম্বৰ চোন নম্বৰ দি মেলি তাত ৰেজিষ্টাৰ কৰিব পাৰে। যেতিয়া ভেকেঞ্চি খালী হ'ব তেতিয়া তাই নিজেই ফোন কৰিব, কিন্তু তাত আপুনি ৰেজিষ্ট্ৰেশ্যন ফিজ এক টকা দিব দৰকাৰ নাই, ৰেজিষ্ট্ৰেশ্যন ফিজ নালাগে, আপুনি ফ্ৰী জইনিং মানে। এইটো অনলাইন প্ৰচেছটো মই বকবাচ হয়, অনলাইন প্ৰচেছটো আপুনি মই প্ৰিফাৰ নকৰোঁ যে অনলাইনত আপুনি গৈ হেৰি দিবগৈ। অনলাইন মানে আপোনাৰ কেতিয়াবা ভেকেঞ্চি ওলালেহে আপোনাৰ ফোন কৰিব, নহ'লে যদি ভেকেঞ্চি নোলায় তেতিয়া ফোন নকৰে। চ' ছেকেণ্ড অপশ্যনটো হ'ল আপুনি গুগল মেপত মাৰি দিব, ই কাৰ্ড হাব চেণ্টাৰ বুলি গুগলত মেপত মাৰি দিব, ওচৰৰ আপোনাৰ নিয়েৰ টু মি, নিয়েৰ মি বুলি ই কাৰ্ড হাব চেণ্টাৰটো গুগলত মাৰি দিব, তাত গুগলত দেখাই দিব, দেখাই মেলি আপোনাৰ ডাইৰেক্ট অফিচত থৈ গুচি আহিব। অফিচত গৈ মেলি আপুনি সুধিব লাগে জব ভেকেঞ্চি আছেনে নাই, বায়'ডাটা এখন নিলেও নিব, আৰু এক্সপিৰিয়েঞ্চ কি কি আছে সুধিব, এইবিলাক ভেকেঞ্চি থাকিলে এনেই দি দিব। মানে প্ৰায় ভেকেঞ্চি থাকেই, ভেকেঞ্চি কেনেকুৱা কোনটো চাইছে ভেকেঞ্চি আছে, যেনেকৈ আপোনাৰ এতিয়া বিহু আহি গ'ল, বিহু আগত গ'ল, নিউ ইয়েৰ আহি গ'ল, নিউ ইয়েৰ আগত কেইদিনমানৰ আগত মানে 10-7 দিনমানৰ আগত যাব, যে তেতিয়া ল'বই ল'ব। কথাবিলাক কৈ দিব কিমান টকাকৈ দিব, কিমান টকাকৈ নিদিব, মানে 11 টকা বা 17 টকাৰ ভিতৰত দিবই নৰ্থ লখিমপুৰত। আৰু সেইটো তেনেকৈ জইনিং কৰিব, সেই তেনেকৈ হাব চেণ্টাৰত গৈ মেলি বায়'ডাটাখন লৈ যাব, বায়'ডাটাখন লৈ গ'লে ভাল আৰু, যেনেকৈ কৈ দিব কেনেকৈ কোনটো মেথডত জইনিং কৰিব পাৰি। ত' তেনেকৈ জইনিং কৰিব পাৰে আপুনি ই কাৰ্ড, আৰু মই তলত যোনটো তাত দি থ'লোঁ তাত দি থ'লে তাত ৰেজিষ্টাৰ কৰিলে আপুনি চবতে জইনিং কৰিব, চব মানে যোনটো ভেকেঞ্চি হ'লে ই কম হওক, এমেজন হওক, আৰু ডেলিভাৰী কুৰিয়াৰ হওক, এনেকৈ কুৰিয়াৰ চাৰ্ভিছ বহুত আছে ন, ক'ৰবাত ক'ৰবাত জইনিং কৰাই দিব পাৰে। কিন্তু মই ই কাৰ্ডৰ কথা কৈছোঁ, ই কাৰ্ডত আপুনি ডাইৰেক্ট অফিচত গৈ জইনিং কৰিব পাৰে এনেকৈ। ইমানটোৱে আছে ভিডিঅ'টো, আশা কৰিলোঁ ভাল লাগিলে, যদি ভাল পালে লাইক কৰি দিওঁ, নতুন আহিলে ছাবস্ক্ৰাইব, টিল দেন টাটা, বাই বাই, বাই বাই, আজি এইটো ব্লগে।